নমস্কাৰ বন্ধুসকল, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম। আজি মই আলোচনা কৰিবলৈ লৈছোঁ ৰেলৱে এক্সামত আহিবলগীয়া মেথছৰ পাৰ্ট এটা। আজিৰ পাৰ্টটো হ'ল এচেণ্ডিং আৰু ডেচেণ্ডিং অফ ফ্ৰেকশ্যন। তাৰ মানে হ'ল এচেণ্ডিং অৰ্ডাৰ মানে হ'ল সৰুৰ পৰা ডাঙৰলৈ সজোৱা ভগ্নাংশ, আৰু ডেচেণ্ডিং অৰ্ডাৰ মানে হ'ল ডাঙৰৰ পৰা সৰুলৈ সজোৱা ভগ্নাংশ। তেতিয়াহ'লে আৰম্ভ কৰিব লৈছোঁ এচেণ্ডিং অৰ্ডাৰ আৰু ডেচেণ্ডিং অৰ্ডাৰ। এচেণ্ডিং অৰ্ডাৰ মানে হ'ল সৰুৰ পৰা ডাঙৰলৈ, আৰু ডিচেণ্ডিং অৰ্ডাৰ মানে হ'ল ডাঙৰৰ পৰা সৰুলৈ সজোৱা ভগ্নাংশ। তেতিয়াহ'লে প্ৰথম টাইপটো চাইছোঁ। প্ৰথম কনচেপ্টটো হ'ল যেতিয়া ভগ্নাংশৰ হৰ সমান থাকিব, তেতিয়া ভগ্নাংশৰ সমান থাকিব, যেতিয়া ভগ্নাং ভগ ভগ্নাংশৰ যেতিয়া ভগ্নাংশৰ হৰ সমান থাকিব তেতিয়া এটা উদাহৰণ লৈছোঁ। এক্সাম্পলটো হ'ল 13/9, তাৰপিছত 10/9, তাৰপিছত 8/9, তাৰপিছত 7/9, তাৰপিছত দিছোঁ 6/9। বন্ধুসকল, যেতিয়া ভগ্নাংশৰ এনেকুৱা থাকিব আৰু যদি দেয় সৰুৰ পৰা ডাঙৰৰ পৰা বা সৰুৰ পৰা সজাবলৈ যদি দেয়, তেতিয়াহ'লে প্ৰথমে চাব, যদি হৰ সমান থাকে তেতিয়াহ'লে প্ৰথমে চাব লবটো। লবটো যিটোৰ ডাঙৰ থাকিব ইয়াৰে ভিতৰত, সেইটোৱে হ'ব সকলোতকৈ ইয়াৰে ডাঙৰ ভগ্নাংশ। যদি ইটো ডাঙৰ থাকে তেতিয়াহ'লে ইটোৱে হ'ব সকলোতকৈ ডাঙৰ ভগ্নাংশ, 13/9। আৰু ইয়াৰে সৰু ভগ্নাংশটো হ'ব 6/9, যদি হৰ সমান থাকে। নেক্সট আৰু এটা উদাহৰণ দিছোঁ যদি হৰ সমান নাথাকে তেতিয়াহ'লে কেনেকৈ কৰিব, যেতিয়াহ'লে হৰ সমান নাথাকে এইটো হ'ব, এইটো ডাঙৰ, তাৰপিছত ইয়াতকৈ সৰু হ'ল ইটো, ইয়াতকৈ সৰু হ'ল ইটো, ইয়াতকৈ সৰু হ'ল ইটো, ইয়াতকৈ সৰু হ'ল ইটো। এইবাৰ দিছোঁ যদি হৰ বেলেগ বেলেগ থাকে। প্ৰথমে দিছোঁ 4/5, 3/10, তাৰপিছত দিছোঁ 2/15, তাৰপিছত দিছোঁ 1/10। যদি এনেকুৱা থাকে তেতিয়াহ'লে বন্ধুসকল, যদি এনেকুৱা থাকে তেতিয়াহ'লে প্ৰথমে আপোনালোকে এইটো এল চি এম লৈও কৰিব পাৰে। মই এল চি এম লোৱা কালি দেখুৱাই দিছোঁ কেনেকৈ এল চি এম লৈ কৰে। আজি তেতিয়াহ'লে বেলেগ প্ৰচেছ এটা দিছোঁ এল চি এম নলোৱাকৈ কেনেকৈ কৰিব বুলি। এল চি এম নলোৱাকৈ কৰিবলৈ হ'লে এনেকুৱা এটা সংখ্যাৰে হৰক পূৰণ কৰিব লাগিব যাতে হৰ গোটেইকেইটাৰে হৰ একে হয়। যেনে ইয়াতে পূৰণ কৰিছোঁ প্ৰথমে মই 6/6 যদি পূৰণ কৰোঁ ইয়াতে হ'ব ওপৰ তলত, যদি 6 পূৰণ কৰে তেতিয়াহ'লে ওপৰতো 6 পূৰণ কৰিব।
তাৰ পিছত ইয়াৰে 6ৰে পূৰণ কৰিলে হয় 30, তেতিয়াহ'লে ইয়াতে কিমানেৰে পূৰণ কৰিলে হ'ব 30, ইয়াতে 3ৰে পূৰণ কৰক, ইয়াতেও তেতিয়াহ'লে 3ৰে পূৰণ হ'ব, ইয়াতে 30 কৰিবলৈ হ'লে 2ৰে পূৰণ কৰক, ইয়াতেও তেতিয়াহ'লে 2ৰে পূৰণ হ'ব, ইয়াতে পূৰণ কৰিব লাগিব 3ৰে, তেতিয়াহ'লে ইয়াতেও 3ৰে। এতিয়া চাইছোঁ, এতিয়া হ'ব ওপৰত হ'ব 24, তলত হ'ব 30, ইয়াতে হ'ব 9, তলত হ'ব 30, ইয়াতে হ'ব 4, ইয়াতে হ'ব 30, ইয়াতে হ'ব 3, ইয়াতে হ'ব কিমান 30। তেতিয়াহ'লে ইয়াতে সকলত কৰি ডাঙৰ কোনটো, ইয়াতে সকলত কৰি ডাঙৰ, যিহেতু ইয়াতে হৰ একে হ'ল, এতিয়া লব ডাঙৰ কোনটো সকলত কৰি বেছি ডাঙৰ, তেতিয়াহ'লে হ'ব ইটো, ইটো হ'ব সকলত কৰি ডাঙৰ, তাত কৰি সৰু হ'ব ইটো, তাত কৰি সৰু হ'ব ইটো, তাত কৰি সৰু হ'ব ইটো, একেবাৰে সৰু হ'ব ইটো। নেক্সট কনচেপ্ট দিছোঁ, কনচেপ্ট নাম্বাৰ 2, কনচেপ্ট নাম্বাৰ 2, ইয়াতে কি কৰিব, ইয়াৰ এক্সাম্পলটো দিছোঁ, ইয়াৰ এক্সাম্পলটো এনেকুৱা হ'ব, ইয়াৰ এক্সাম্পলটো হ'ব ফাইভ বাই 8, 5/9, 12। ইয়াতে কিন্তু হৰ বেলেগ বেলেগ আছে, লব একে দিয়া আছে, এইটোকো কি কৰিব লাগে, ইয়াতে কৰিব লাগে সকলত কৰি আটাইতকৈ ডাঙৰ ভগ্নাংশ কোনটো, ইয়াৰে কৰিব লাগে, ইয়াৰে ডাঙৰ ভগ্নাংশ কোনটো। এনেকুৱা যদি থাকে, লব যদি একে থাকে, তেতিয়াহ'লে হৰ চাব আটাইতকৈ সৰু কোনটো আছে, হৰ আটাইতকৈ সৰু আছে 7, ইয়াৰে ডাঙৰ ভগ্নাংশটো হ'ব এইটো। তেতিয়াহ'লে যদি লব একে থাকে আৰু যদি হৰ যদি বেলেগ বেলেগ থাকে, যদি দিয়ে ডাঙৰ ভগ্নাংশটো কি, তেতিয়াহ'লে আটাইতকৈ যিটো হৰ সৰু থাকিব এইটোৱেই হ'ব আটাইতকৈ ডাঙৰ ভগ্নাংশ। নেক্সট 3 নম্বৰ আৰু এটা কনচেপ্ট দিছোঁ, 3 নম্বৰ কনচেপ্টটো এনেকুৱা হ'ব, দিলোঁ ইটো ইটো কৰিব লাগে, সকলোতকৈ সৰু ফ্ৰেকশ্যন কোনটা, কোনটো সৰু ফ্ৰেকশ্যন, সৰু ভগ্নাংশ কোনটো, ইয়াৰে ইয়াৰে সৰু ভগ্নাংশ কোনটো। তেতিয়াহ'লে আমি কৰি চাইছোঁ, ইটোত কৰিব লাগিব আপোনালোকে, ইটোত প্ৰথমে কৰিব বজ্ৰ পূৰণ কৰিব, বজ্ৰপূৰণ, বজ্ৰপূৰণ কৰিলে হ'ব প্ৰথমে হ'ব 29ক পূৰণ কৰিব লাগিব, ইয়াতে 29ক পূৰণ কৰিলে হ'ব 7×9=63, 3 হাতত 6 থাকিল, 7×2 হয় 14, আৰু 6 হ'ব 20। তাৰপিছত চাইছোঁ এইটো 9×3=27, 27×7, তাৰপিছত 2×9=18, 2×9=18, আৰু হাতত 2 হ'ব 20। তেতিয়াহ'লে সৰু হ'ল আটাইতকৈ সৰু হ'ল, আটাইতকৈ সৰু হ'ল ইটো, ইটো হ'ল আটাইতকৈ সৰু, তেতিয়াহ'লে উত্তৰ হ'ব ইটো। নেক্সট আৰু এটা কনচেপ্ট লৈছোঁ বন্ধুসকল, নেক্সট এটা কুৱেশ্যন লৈছোঁ, নেক্সট কুৱেশ্যনটো দিয়া আছে 8/9, 7/15, তাৰপিছত দিয়া আছে 10/3, ইয়াতে দিছে আটাইতকৈ ডাঙৰ ভগ্নাংশটো কণ্ঠ। তেতিয়াহ'লে কৰি চাইছোঁ, আটাইতকৈ ডাঙৰ ভগ্নাংশটো কণ্ঠ, ইয়াতে হৰ বেলেগ আছে কিন্তু লব বেলেগ আছে, ইয়াতে এনেকুৱা কৰিব লাগিলে, যদি দিয়া থাকে ডাঙৰ ভগ্নাংশ কণ্ঠ, যদি ডাঙৰ দিয়া থাকে তেতিয়াহ'লে বজ্ৰপূৰণ কৰিব, প্ৰথমে কৈছোঁ
বজ্রপূরণ করলে হব 8 × 5 = 40, 8 × 1 = 8 আর 4 হব 12, 12 তারপিছত 9 × 7 হল 63, এইটো হল 63। তেতিয়া হলে আটাইতকৈ ডাঙৰ ভগ্নাংশটো উলিয়াব দিছে, তেতিয়াহ'লে ইয়াৰে ডাঙৰ কোনট, ডাঙৰ ইট, ইট হলে ডাঙৰ হল 120, তেতিয়াহ'লে ইট ল'ব আৰু ইট সৰু, ইটাৰ কাম নাই, এইটো কাটি দিয়ক। নেক্সটত নেক্সট বাৰ কৰিব ইয়াৰ লগত হৰণ কৰিব, 8 × 3, 8 × 3 হ'ব, 8 × 3 হ'ব 24, তেতিয়াহ'লে 24 লিখি লৈছোঁ, 24। তাৰপিছতে কৰিব কি, 9ৰে 10, 9 × 10 হ'ব 90, 9 × 10 যদি 90 হয় তেতিয়াহ'লে ইয়াৰে ডাঙৰ কোনটো হ'ল, ডাঙৰ হ'ল ইটো, ডাঙৰ হ'ল আটাইতকৈ ইটো। চৰি চৰি বন্ধুসকল, এইটো 3 নহয়, এইটো 13 হ'ব, 13 হ'লেই হ'ব, 3 × 8 = 24, 4 আৰু 8 × 1 = 8, হাতত দিয়ে হ'ব 10, হাতত দিয়ে হ'ব 10। তেতিয়াহ'লে ইয়াৰে ডাঙৰ কোনটো, ডাঙৰ হ'ব 104, ডাঙৰ হ'ব 104, ডাঙৰ হ'ব 104, তেতিয়াহ'লে 104 ডাঙৰ হ'লে আটাইতকৈ ডাঙৰ হ'ব এইটো, 8/9, এনচাৰ ইয়াৰে এনচাৰ হ'ব 8/9, ইয়াৰে এনচাৰ হ'ব 8/9। আৰু ইয়াক যদি ডাঙৰ পৰা সৰুলৈ সজোৱা হয় তেতিয়াহ'লে হ'ব আটাইতকৈ ডাঙৰ হ'ব 8/9, আটাইতকৈ ডাঙৰ হ'ব 8/9, তাৰপিছত হ'ব, তাৰপিছৰ সৰুটো হ'ব, তাৰপিছৰ সৰুটো হ'ব, ইয়াতে কিমান দি আছে 90, তাৰপিছৰ সৰুটো হ'ব, ইয়াতে যিহেতু 90 আছে ইয়াতে 63, 104 কৰি 90 সৰু, তেতিয়াহ'লে হ'ব এইটো, এইটো হ'ব 10/13, তাৰপিছত হ'ব 7/15, যদি দিয়া থাকে ভগ্নাংশটো ডাঙৰৰ পৰা সৰুলৈ সজোৱা তেতিয়াহ'লে এনচাৰ এনেকুৱা হ'ব। চ' ফ্ৰেণ্ডছ, বুজি পালেনে নাই কমেণ্ট কৰি জনাব, আৰু বুজি পালে ভাল লাগিব মোৰ, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কিবা ডাউট থাকিলে কমেণ্ট কৰিব। বন্ধুসকল, মই প্ৰথমে কুৱেশ্যন দিয়া নাই, টান কুৱেশ্যন দিয়া নাই, ফ্ৰেকশ্যনৰ আজি এচেণ্ডিং আৰু ডিচেণ্ডিং অৰ্ডাৰ শিকালোঁ, তাৰপিছত মই কালি ডেচিমল শিকাম, ডেচিমল শিকাৰ পিছত ফ্ৰেকশ্যন আৰু ডেচিমলৰ ওপৰত কেইটামান মানে এক্সপেক্টেড কুৱেশ্যন, হাৰ্ড কুৱেশ্যন, ৰেলৱে এক্সামত আহিবলগীয়া মডেল কুৱেশ্যন দিম। আগতে মই কনচেপ্টটো দিছোঁ, বন্ধুসকল নাভাবিব ইমান সহজ কুৱেশ্যন দিছে, এইবিলাক নাহে। মই আগতে যিজনে একেবাৰে মেথছ নাজানে তেওঁৰ কাৰণে মই প্ৰথমে কনচেপ্টটোহে দিছোঁ। থেংক ইউ।